হেল্ল' এভৰিৱান, মই আপোনালোকক দেখাব লৈছোঁ স্ক্ৰীন প্ৰিণ্টিঙৰ যিটো কিট থাকে সেইটো মই অৰ্ডাৰ কৰি আনিছিলোঁ নগাঁও বৰদোৱাৰ ডিংকি বাৰ পৰা। এবাৰ মোৰ ছেকেণ্ড টাইম হয়, আগতেও একবাৰ মই আনিছোঁ, এবাৰ বেলেগ ডিজাইন অৰ্ডাৰ দিছোঁ। এইকেইটা এইটো ডাবল ফ্ৰেম হয়, অৰ্ডাৰ কৰিছিলোঁ। কালাৰ লৈছোঁ মই তিনিটা আৰু খুব ধুনীয়াকৈ পঠায়, যিটোকে বিচাৰোঁ তাকে পঠিয়াই কালাৰ তিনিটা আনিছোঁ। আৰু মই কাপোৰ অৰ্ডাৰ কৰিছিলোঁ তেওঁৰ পৰা, কটন কাপোৰ লৈছোঁ। কাপোৰ ফাৰ্ষ্ট টাইম লৈছোঁ, অলপ কোৱালিটি ভালেই আহিছে। আগত মই স্ক্ৰীণকেইখন অৰ্ডাৰ কৰিছোঁ, সেইটো কাপোৰ আনিছোঁ, কটন হয়, খুব ভাল লাগিছে। আপোনালোক কাৰোবাক যদি লাগে ডিংকি বাৰ লগত কণ্টেক্ট কৰি তাৰ পৰাই ল'ব পাৰিব।